এইটো কোনো ব্লক নহয় ৰ'ছ নহয় তিনিটামান বজাতে গম পালোঁ যে আমাৰ হাত থক জুবিন দা আৰু এইখন পৃথিৱীত নাই ত' মানে কি শুনি বেয়া লাগিছে গোটেই সকলো অসমবাসী অসমবাসী বুলি ক'লে ভুলেই হ'ব গোটেই নৰ্থ ইষ্টৰ ৰাইজে কেতিয়াও বিচৰা নাছিলে যে জুবিন দা এনেকৈ গুচি যাব আমাৰ মাজৰ পৰা আৰু মানে ক'বলৈ ভাষা নাইকিয়া হৈ গৈছে যে এনেকৈ নাইকিয়া হৈ যাব বা কোনো বিশ্বাসেই কৰা নাছিলে চাগে সকলো অসমবাসী ৰাইজে কান্দিছে যেতিয়া জুবিন দাৰ জাষ্ট অকণ মেডিকেলত গৈছিলে বা কিবা এটা যদি হৈছে বুলি গম পাইছিলে গোটেই অসমবাসী ৰাইজে প্ৰাৰ্থনা কৰিছিল কিন্তু এইবাৰ জুবিন দাৰ মানে এনেকুৱাকৈ গুচি গ'ল কাকো মানে প্ৰাৰ্থনা কৰিবলৈ সময় নিদিলে আৰু যদি গম পালেহেঁতেন এনেকুৱা কিবা এটা হৈছে হয়তো অসমত যিমানখিনি জুবিনদাৰ অনুৰাগী আছে সকলোৱে মানে নিজৰ অলপ অলপ উশাহ দি হ'লেও জুবিনদাক ঘূৰাই আনিলেহেঁতেন কিন্তু কি ক'ম আৰু সৰুৰ পৰাই জুবিন দাৰ গান শুনি আহিছোঁ এতিয়াও শুনো আগলৈও শুনি যাম আৰু জুবিন দাস আমাৰ হৃদয়ত আছিল এতিয়াও আছে আগলৈ থাকিব বাকী আৰু ভিডিঅ' বনাই আছিলোঁ কিন্তু ভিডিঅ' বনাবলৈ মন নোযোৱা হৈ গ'ল খবৰটো শুনাৰ পাছত জুবিন দাস আপুনি য'তে আছে ভালদৰে থাকক আমি অপেক্ষা কৰিম আপুনি যাতে আকৌ আমাৰ মাজলৈ ঘূৰি আহক আৰু এটা কথা সাগৰৰ দৰে বিশাল মনৰ মানুহ এজনক ন সাগৰেহে লৈ গ'ল নদীয়ে আকৌ নিব নোৱাৰিলে কি ক'ম আৰু ক'বলৈ একো নাই বাকী এটাই কওঁ অসমৰ ৰাইজে আপোনাৰ কাৰণে কান্দিছে আজি আপুনি যাতে আকৌ আমাৰ মাজলৈ ঘূৰি আহক